বাৰিষা আহিলে সাৰ পোৱা উঠপ থপ লগাই কাম কৰি ভাল পোৱা জলসম্পদ বিভাগক নকৈ নোৱাৰিছোঁ। ফুলত পালত কৰি ভাল পোৱা জলসম্পদ বিভাগে সেয়ে নলবাৰীত যধে মধে মথৰি নিৰ্মাণ গৰাখহনীয়া ৰোধ কৰাৰ নামত লাখ লাখ টকা পকেট গৰম কৰাৰহে অঘোষিত প্ৰতিযোগিতা চলিছে। নলবাৰীৰ বৰমুৰিকণাত পাগলাদিয়া নদীৰ খহনীয়া ৰোধ কৰা আৰু মথৰি সুৰক্ষা কৰাৰ নামত ভোকাতুৰ বিভাগীয় বিষয়া আৰু ঠিকাদাৰে চলাইছে দুৰ্নীতি। সাংবাদিকৰ প্ৰশ্নত অকপট স্বীকাৰোক্তি বিভাগীয় বিষয়াৰ, ছাৰে অৰ্ডাৰ দিয়াৰ বাবেহে হেনো এইখিনি হৈছে। সাংবাদিকৰ আগত এই মন্তব্য এজন বিষয়াৰ, বাকীখিনি তেওঁৱেই ক'ব। এইটো আমাৰ SOPT জি, এইটো একচুৱেলি এষ্টিমেট আমাৰ হৈছে 1,50,00,000 টকা আৰু কণ্ট্ৰাক্টৰে আপোনাৰ 20% প্ৰায় 20% বিলো মাৰিছে 1,20,00,000 টকাৰ অৰ্ডাৰ। তাতে আমাৰ হ'ব পাৰ্কোপাইন আছে, PSC পাৰ্কোপাইন আছে আৰু জিঅ'বেক প্ৰটেকশ্যন আছে গোটেই লেন্থ আৰু আৰ্থৱৰ্ক আছে, তিনিটা মেইন আইটেম। নহয় এইটো কথাটো হৈছে কি এনেকুৱা যে আপোনালোকে নদীৰ বান্ধি মটৰ বহা কথা নহয়, কিন্তু আমাৰ এতিয়া এইটো ফ্লাড টাইম আহি গ'ল। হাঁ, ফ্লাড টাইম আহি গ'ল, আমাৰ ইমাৰ্জেঞ্চি MLA ছাৰে ফোন কৰি আমাৰ তাৰদৰে কামটো আৰম্ভ কৰিব পাৰিছিল আৰু আমাৰ যিটো চৰ আহিছে যিখিনি জেগাত অপজিট হৈছে চৰটো আগবাঢ়ি আহিছিল। গতিকে আমি কৈছোঁ কি যে সেইখিনি চাফা কৰি দিব লাগে যাতে নদীটো যাতে অৰিজিন কোৰ্চত গুচি যায়, কাৰণ নদীটো এইফালে ঠেলি আহিছে, ইৰোচন হৈছে আৰু আমাৰ মাজত চৰ ডেভেলপ হৈছে আৰু সেইকাৰণে এইখিনি তাৰ পৰা উঠাই দিব গৈছে। জিঅ' বেগত বালিয়ে ভৰাই নে চিমেণ্টে ভৰাব সেয়ে কোনে চাই ফুৰিব। পকেট গৰম হ'লেই হ'ল বৰমূৰীয়াসকলৰ লগতে পাংগু পাংগুৰ। ইফালে সাংবাদিকৰ প্ৰশ্নত একে উত্তৰ দিলে মহৰী বাবুৱেও, আপুনি ঠিকেই শুনিছে, ধন ঘটাৰ আহিলা এটাহে লাগে, বিন্দাস আঁচনিৰ সিংহভাগ পকেটত যাবই নহয়। এতিয়া জলসম্পদ বিভাগত এনেদৰে চলিছে লুণ্ঠন ৰাজ। নলবাৰীৰ পৰা ব্যুৰ' ৰিপৰ্ট, নেক্সন টক্স 24।